পৰিদৰ্শন কৰিলে বিশিষ্ট লেখিকা অধ্যাপিকা ডক্টৰ শ্রুতিমালা দুৱৰাৰ অকাল মৃত্যু নেমকেয়াৰ হাস্পাতালত আজি মৃত্যু হয় অধ্যাপিকা গৰাকী দীৰ্ঘদিন ধৰি তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল হন্দিকৈ ছোৱালী কলেজৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপিকা আছিল শ্রুতিমালা দুৱৰা বিভিন্ন কাকত আলোচনী ধাৰাবাহিকভাৱে তেওঁ লিখা মেলা কৰিছিল লগতে তেওঁ আবৃত্তিকাৰ হিচাপে খ্যাতি অৰ্জন কৰিছিল এসময়ত গুৱাহাটী দূৰদৰ্শনৰ অন্যতম জনপ্ৰিয় বাতৰি পৰিৱেশিকা আছিল শ্রুতিমালা দুৱৰা তেওঁৰ মৃত্যুত শোকৰ ছাঁ পৰিছে হন্দিকৈ কলেজ আৰু গুণমুগ্ধসকলৰ মাজত